মই তুমি জানে মই যা মই তুমি যা কি আপুনি মোর আপুনি জানে মই যা দুয়া লো ইয়া লো ঈদ মুবারক মুবারক কি কি কিনিলা কিনিলো সা বেগ তো দেখুন বহুত ডাঙর লাগিছে ইমান কিনিছা ও কাপড় আছে না পাঁচ ছটা মাল পাঁচ ছটা কিনিছা কার কার তোমারা সারি কে সকলকে আমার ফালৰ পৰা ঈদ মুবাৰক ঈদ মুবাৰক আৰু তুমি মেকআপ কৰিব ওলাইছা যদি অ কোনকে কৰিবা যি ৰ'দ দিছে মেকআপ পিয়লি পিয়লি বকরিদ মানে কুরবানি নামটোতে অকনমান দুঃখ সোমাই থাকে তো কুরবানিতো মই খাস মানে ইমান এটা ফুর্তি না পাও অল্প দুঃখ লাগি থাকে কারণ যেটো আমার মরমর বস্তু হেতু কুরবানি দিয়া যায় মানে মিনিং তো তেনেকুৱা আৰু হেতু কারণে কুরবানি দিয়া এটা নিয়ম আৰু তো ইমান এটা ফুর্তি লাগি না থাকে যিয়ে নহওক আৰু ঈদটো ঈদ আৰু পালন কৰিব লাগিব আৰু ঈদটো ঈদত সেইকাৰণে মই ফ্ৰেণ্ড চাৰ্কলো কাকো নামাতো আৰু আমি ওলাই যাওঁ যে ওলাই যাওঁ মানে বিয়াৰ পিছৰ পৰাহে আগতেতো নাছিলে বিয়াৰ পিছৰ পৰাই বিয়া হোৱাৰ পৰা আৰু যোৱা বছৰ গ'লো দদৰাত এই বছৰো সেইকাৰণে দদৰা যাব ওলাইছোঁ ইনশাল্লাহ আজি বতৰ খুব ভাল এনে হলে নৰ্মেলি যোৱা বছৰ ধৰক আজিৰ দিনটোত মানে এই কুৰবানী ঈদত খুব ৰ'দ আছিলে খুব গৰম আছিলে এতিয়ালৈকে ইনশাল্লাহ বতৰ ভাল পিছত কি হয় নাজানো তো আমি এতিয়া ৰাওনা হৈছোঁ দদৰালৈকে দদৰা হৈছে এওঁলোকৰ কৈ দিয়া মানে ঘৰটো তোমালোকৰ ইয়াতে হৈছে আমিন গাঁও তো আমি তালৈকে এতিয়া গৈ আছো ঈদ মুবাৰক মাকো ফোন কৰি আছো ৰিসিভ কৰা নাই আমাৰো যাম এতিয়া এতিয়া যাবা ক'ত পঢ়িবা আঠটা থেকে আমাৰ মছজিদত পাচালি ঠিক আছে মা ক মা ঠিক আছে দিয়া ঈদ মুবাৰক ঈদ মুবাৰক ঈদ মুবাৰক ঈদ মুবাৰক
আছে রাখো গৈ আছো আমি নামাজ নামাজ তাতে মসজিদতে দদরাত ৰাতি যাম দিয়া বাই বাই এয়া আমি আহি পাই গ'লোঁ দদৰাত এওঁলোকৰ থকা গাঁৱৰ ঘৰখন এতিয়া অলপ দেৰি পিছত তেওঁ ওলাই যাব নামাজ পঢ়িব আৰু এয়া গাঁৱৰ পুৰণা ঘৰ মই চিনাকি কৰাই দিওঁ মানে লগ নাপাওঁ ইয়াতে আহিলেহে লগ পাওঁ সেইকাৰণে চিনাকি কৰাই দিয়া নহয় এয়া হৈছে মোৰ জা মই তুমি জানে মই জা তুমি জা এই জা জাৰ ল'ৰা নামটো কৈ দিয়া একদম হিৰ' কাট দিছে চুলি দেখিছেনে নাই বেলেগ হিৰ' কাট দিছে এয়া সৰু আম্মা মানে সৰু আম্মাটো দেখি থাকে হেৰি কি কয় আপোনালোকে আমাৰ তাত দেখি থাকে কিন্তু ইয়াৰেতো আপোনালোকে দেখা নাপায় তো এয়া এই টিকলি যে দেখি থাকে আপোনালোকে টিকলিৰ মাক তোমাৰ নামটো কৈ দিয়া আজি কুৰ্তা পিন্ধা নাই ঈদ বুলি ভাল লাগে ন সৰু বাচ্ছাবিলাকে কুৰ্তা পিন্ধিলে কাক কৈ আছো আম্মাক কৈ আছো নেকি শুনিছে ইউটিউবৰ ভিডিঅ' বনাইছো ইউটিউবৰ ভিডিঅ' হেয়াৰটো ঘৰৰ পৰা কৰি অহা নহ'ল তো মই ইয়াতে কৈছোঁ যে মোক বেনি গাঁঠি দিব লাগে সেয়া মোক বেনি গাঁঠি দি আছে বিচনাৰ ওপৰত উঠি কি তোমাৰ নামটো কৈ দিয়া ৰুবি বেগমে মোৰ আজি হেয়াৰ কৰি দি আছে ফটো উঠিব লাগিব কোনটো ছায়া ছায়া ক'ত এইটো নানা নানী গম পাইছোঁ আঙুলি দেখাও নাপায় ইমান দিনেদি গমে পোৱা নাছিলোঁ ইয়াত যে এটা পুখুৰী আছে আমি হ'ব পাৰোঁ গুৱাহাটীৰ কিন্তু আমাৰ আকৰ্ষণ মানে কি আমাক টানি আনে এইবিলাক পথাৰ গছ গ্ৰীণ পুখুৰী এইবিলাকে টানি আনে মই বিচাৰি আহিছোঁ ঘৰৰ পিছফালে পুখুৰী আছে তাইয়ে গম নাপায় পুখুৰী আছে পানী ইয়াত আছে কিন্তু নাওখন তাত কিয় আছে মই বুজি পোৱা নাই ক'ত দেখিছেনে দেখিছেনে ৰ'ব দেখাওঁ ক'তো নাওখন মুঠতে পানী এইফালে আছে নাও এইফালে আছে নাওখন ইয়াত থাকিব লাগিছিল ফটো চটো উঠিব পাৰিলো হয় নাওখন কিয় ইমান দূৰত থৈছে নাপায় নহয় এয়া পিছফালে কৰা খেতি কিবা কিবি লাগি আছে দেখিছোঁ এইটো কিবা এটা লাগিছে ভুল ভুল কিন্তু কিবা খাইছে এইটো চ কিবা খাইছে পাণ গছ
পান গছ আৰু আছে ফুল। মই বেক কেমেৰা দি দেখাই দিওঁ দেই। এয়া মোৰ আৰু এজন জানে কি আপুনি মোৰ আপুনি জানে মই যা দুয়ো যা এইজন মানে ডাঙৰ আৰু তাৰপিছত লাষ্ট কৰি আছে ই মই এনেই আছো নুঠোঁ নুঠোঁ মই সকল মুখখন নুঠাম একো নহয় ঈদৰ ব্যস্ততা বহুত কাম কামি জামি আছে মানে এয়াহে বোৱাৰী আমি আৰু ষ্টাইল মাৰে বোৱাৰী খালো চবতে চাহ খাই আছো ৰাতিপুৱা পৰা গম পাইছো হব একো নহয় পিছত খাম দেই মানে অ বাই বাই।